day day kick day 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 bujila ha neke no hoy sadhana lagibo itu ki bustu etu mane antor pa ahe ki man antor pa ahe ekay para bhitor atmar pa ki man antor pa ase bor burbok he imar burbok tumi antor bujinu pa ei khon hridoy hridoy kotha koi etia bujila olalo buji paisu তুমিখন মোৰ মুখলৈ চাই মোৰ মুখৰ অভিনয় কৰিছা কেৰে তুমি যেনেকে কৰবা দিছে মই সেনেকে কৰিছোঁ দেখোন সেইবুলি মোৰ মুখৰ অভিনয় কৰিবানে নিজৰ মতেই কৰ আইঅ মুখখন একেবাৰে শ্ৰীকৃষ্ণ নিচিনা লাগিছে হয়না বাহিটো ভালকৈ লোৱা আকৌ অ এনেকে এনেকে ভৰিখন পাক লগাই দিয়া ভৰি পাক লগাব লাগিব অঁ হেৰা চম্ভালিবা দেই নৃত্য কৰিলে নিজকে চম্ভালিব লাগে বুজিছা অ হ'ব মানে সেই নৃত্যটো কৃষ্ণ নৃত্যটো শিৰে শিৰে সোমাই আছে কিনো কোৱা মোৰ দেখোন তে আছে সোমাই আছে বোলে হিৰে হিৰে মোৰ মানে সেই মানে নৃত্য সোমাই আছে অহ এনেকে কৃষ্ণ নৃত্য নাচি মই দহকৰ পৰা কিমান পুৰস্কাৰ পালোঁ কিন্তু আজিকালি নচা বাদ দিলোঁ কিয় সোধাচোন কিয়নো পৰিৱৰ্তন মানে নিজকে মানে অলপ পৰিৱৰ্তন কৰিবৰ কাৰণে নৃত্য বাদ দিলোঁ অঁ অঁ চিধাকে ধৰা এনেকে আই হাইলাক কৃষ্ণ লাগিছে হেৰি পৰিৱৰ্তন মহাশয় আপোনাৰ গিলা নাটক বহুত হ'ল ইতা য'ত যাবা আহিছি তাক লাগি সোনকালে গুচি যা কি কয় বোৱাৰীয়ে খং উঠছি তোক যাবা দিছি উল্টাই চিধা কথা কৈ আছা না হয় নেকি অলপ কাষ চাপিছো বেয়া নাপাব দেই অ বোৱাৰী আপোনাৰ কি হৈছে বুলি ক'লে মোৰ মাথাটো গৰম উঠছি গৰম উঠি কোনখিনিত পাৰো হয় গোটেই মাথাটোৱে গৰম উঠছে মোৰ এইটো কিন্তু হাই প্ৰেছাৰৰ লক্ষণ দেই সাৱধান আপুনি প্ৰেছাৰ চেক কৰাইছে নে বাৰু কিনো মোক পাৰছে তই বিমাৰ নহয় মানুহটো বিমাৰ জাপি দিব আছা হিনহিন কোঠা দিছ হেৰি আপুনি মই কোৱা কথাবোৰ বকা যেন লাগিছে নেকি হেৰি মনে মনে থাকোগে আপুনি কিমান কথা কয় চাওক সোনকালে ইয়াৰ পৰা যাম ৰব বোৱাৰী অতিথি ভগৱান স্বৰূপ মোক অলপ শুশ্ৰূষা কৰকচোন ভগৱানে কিবা কেনিবা আশীৰ্বাদ দিয়েই হেৰি গাল শুমোৱা অসভ্য নেকি বাৰে বাৰে যে গালখন লাৰি থাকা ঘটনাটো হৈছে কি এইটো বুজি পাইছো খুলি বন্ধ কৰ চেনি চাৰ চেলেকা চাৰ খোৱাৰ খোৱা নাই পেলে ক'ত পাইছা না পাইছো তই দেখোন আজি ৰাতিপুৱা যাম বুলি কৈছিলি কিয় নিগলি তই কি কোৱাহে বাহিৰৰ পৰা তল তো মাৰি থৈছে মই ভিতৰত আছো যাম কেনেকে এঠেন ভিতৰৰ পৰা ওলাব পাৰিলি জেঠেন তই এতিয়া যা কিয় নোৱাৰাকে আকৌ গুচ হৈ আছে নেপায় নহয় বহকচোন বহক কৃষ্ণ গোবিন্দ ভোলানাথ তোমাৰ মহিমা অপাৰ আপুনি কিন্তু মানুহটো বৰ হৃষ্টপুষ্ট দেই ঐ তই দিব নালাগে ৰ মই নিজে দিম এনেকৈ থোৱাব নাপায় নহয় তোক জানা নহয় তোক কি কুকুৰকহে দিছো বেয়া কথা ক'ব নাপায় নহয় তোমাৰ দৰে চেহেৰা কৰাবলৈ মোৰো বৰ মন কি খোৱা কৰিব লাগিব বাৰু কোৱাচোন কিছুমান চাপি খা কুকুৰ আছে নহয় একে বহি বহি খালে কাম বন নকৰাকে খালি দুখত হুবুৱে হৈ বেংৰা কি কথা কবাইছা মই বহি বহি খাওঁ নেকি কি এটা ঘোচা মাৰিম গম পাই যাবে কিয় খং কৰে ইমান খং কৰাটো ভাল নহয় নহয় স্বাস্থ্যৰ পক্ষে কথা এটা সুধো আপুনি বাৰু সৰুৰ পৰা এনেকে শকত নে ডাঙৰ হৈ পৰিৱৰ্তন হৈছে ডাঙৰ হৈ হৈছ সৰুতে মই পাতলা আছিল ভাল ভাল পৰিৱৰ্তন লাগে মানুহক মানুহৰ দেহাৰ পৰিৱৰ্তন ঘৰৰ পৰিৱৰ্তন ৰাস্তা ঘাটৰ পৰিৱৰ্তন খোৱা বোৱাৰ পৰিৱৰ্তন প্ৰেম প্ৰীতিৰ পৰিৱৰ্তন ল'ৰা ছোৱালীৰ পৰিৱৰ্তন আমিও প্ৰেম কৰিছোঁ হেহে প্ৰেম আছে বুজিছানে আজিকালি সেই প্ৰেম নাই নহয় গোবিন্দ ভোলানাথ বেয়াই লাগে আগতে ৰুমাল দিছিলে আহাহাহা কি ভাল লাগিছিলে চিঠি দিছিলে পঢ়ি পঢ়ি একেহে পাৰে টোপনি হাই গৈছিলে বুজিছেনে সেইবোৰ নাইকিয়া হ'ল বুজিছেনে আগতে চিঠিত কি মৰম দিয়ে ডাকোৱালে চিঠিবোৰ দি যায় চিঠিখন সাবটি লৈ বহি যাওঁ শান্তিৰ টোপনি বুজিছেনে নাই
এতিয়া এবোৰ একোৱেই নাই গোবিন্দ ভোলানা কি হ'ল এইবোৰ একেবাৰে পৰিৱৰ্তন হৈ গ'ল এতিয়া মোবাইলতে হৈ যায় পিছে বুইছেনে পিছে মোৰ নিচিনা বিয়া পাতিছা না তই না পতা শিৰকুমাৰ হৈ আছো সুযোগ পালে বিয়া পাতিম পিছেলিটোক এতিয়া ৰাখিব নোৱাৰা কিবা ক'লে নাই কোৱা তাৰ মানে তই এতিয়া গাভৰু হৈ আছা তোর বয়সটুনু কিমান ষোল্ল সোতর মানেই হওয়া নাই সু সু মই আপোনাতকে সরু হম নেকি তার মানে ইয়ার বয়স জোখা যন্ত্রটুয়ে বিয়া সেখানে গালগিলে শুকাই গেছে পরিবর্তন হয়েছে পরিবর্তন কিনো পরিবর্তন হলে শুনা আগতে হে আমার হো হো লড়াছড়িবুরে ফটা প্যান্ট ফটা কাপড় পিন্ধিছিল কেন পিন্ধব লাজ নালগে নেকি আজিকালি চাবচোন ফটা কাপড় ফটা শার্ট পিন্ধি ঘুরে ফুরে দেখা নাই সেটি এটা ফ্যাশন মই হলে এইবিলাক দেখা নাই দেখাবাচোন যদি মরিলে মনত নাই পাহৰিব পাৰে কেলে আজিকালি দেখা নাই রাস্তা ঘাটবুৰ যে ঠিকাদারে বনায় কেদিন টিকে বাৰু মাত্র দুই তিনি মাহে খলা বোমা হৈ যায় বৰষুণত ভাঙি যায় উটি যায় এইটো জানো ডাঙৰ পৰিৱৰ্তন নহয় অ হয় ঠিক কথা কৈছা হিৰেহীন কোঠা দেচন তাৰ মানে হৈ বুলি কৈছ বুজি পাইছো সেইকাৰণে মই এই টি আৰ পিয়ে চহৰৰ পৰা গাঁৱলৈ আহি অলপ হাৱা এটা খাই নিতকে পৰিৱৰ্তন কৰিব বিচাৰিছো গোবিন্দ ভোলানাথ ভালে হৈছে দে ইয়াতে বোটা খালি পইচাও দিব নালাগে একো দিব নালাগে চিন্তাই নাই ভাল লাগছে না ভাল লাগিছে বা গছ গছনি চৰাই চিৰিকটি ফিৰফিৰণি গোটেই মলয়া বতাহ বৈ আছে দেই ভাল পৰিৱেশ দেই ভাল লাগে পিছে এটা কথা নহয় কি তোমাৰ নামটো গেষ্টিক কিয় ৰাখিলে বাৰু এই দেৰি শিকিলে কথা নুকুবি আৰু মোৰ বেমাৰ কথা মনত পৰিব মোৰ অ শুনিছা না এতিয়া নুসুধো বাৰু ভালে কৰিছ হা পিছফালে যে আহি আছে মানুহ তাৰ ৰুলাৰ গাড়ী উপৰেদি পাৰ হৈ গৈছে বা মাৰাত্মক বস্তু দেই ৰুলাৰ গাড়ী তাৰ ওপৰলৈ গৈছে জীয়াই আছে ন ওয়া মুক কেনেকা কেলে চাইছে আপুনি ও গেছি কি মোমাইদেউ এই অবস্থা হল যে এরিকা মোমাইদেউ নহয় আর আমার সাহাব নহয় এটু নমস্কার এটু টিয়ার বি হে তুই খাই গেলি না মোর নিছনা তুই ও তুমি তো ভুলা না মই কিন্তু আপনা কোপাত লক পাইছি দেই ওনার নাম তো টেন্টন নহয় জানো ও হয় কো মই টেন্টন কিবা সপন সপন লাগিলে দেই দেখিছে মই জানো হে কারণে কৈছো মই আপোনাক কৰবাত লগ পাইছো মই গম পাই গৈছো গেষ্টিকে মোৰ নামটো কৈছে সেইকাৰণে আপুনি গম পালে নহয় জানো অ চেলাক মানুহ দে আপুনি পুৰা ঘৰটো মানে হেৰি মানে কি মানে নগাকিয়া মানে মোৰ ঘৰ আচল ঘৰ গুৱাহাটী তাকেই মই ক'বলৈ ওলাওঁতে আপুনি কৈয়ে দিলে ইমান দিনৰ মই লগ পালোঁ বৰ ভালেই লাগে মোৰ পিছে আপোনাক লগ পোৱাটো মনত পোৱা নাই দেই নেথাকিবতো মনত দিন হ'ল যে এ সময় পাৰ হোৱাৰ লগে লগে মানুহৰ পৰিৱৰ্তন হৈ যায় সেইকাৰণে মনত ৰখাটো সৰু কথা ঐ টেন্টন ছাৰ সঁচাটো ইয়াক আগতে লগ পাইছা না আগতে যদি লগ পাইছা তোৰ সৰুতে নিনা কিয়া বা গেছ ঠিক মই কিন্তু তেওঁক চিনি নাপাওঁ দেই মই কেনেকৈ লৈ যাম মোৰ নিজৰ থকাই জেগা নাই বাৰু আপোনাৰ জন্মঘৰ উজনিত নেকি বাৰু অঁ হয় হয় উজনিত আকৌ কৃষ্ণ কৃষ্ণ গোবিন্দ ভোলা না তোমাৰ মহিমা অপাৰ নিজৰ মানুহে লগতে পালোঁ বৰ ভাল লাগিল তুই টেনটন ছাৰ তোমাৰ এতিয়া নিজে নিজৰ মানুহ লগ পালি তই ইয়াক লৈ যা তোমাৰ ঘৰত কিয়নো বাৰু এনেকৈ এখন কৰিছা মই তোমাৰ আলহী নহয় নেকি হয় হয় কেলে নহ'ব হয় আকৌ পিছে হেৰি নহয় এ মোৰ মানে কাম এটা আছে অকণ দেৰি হৈছে মই কামটো কৰোঁগৈ যাওঁগৈ আৰু যায় নেকি হয় ৰ'বচোন কথা পাতি ভালেই লাগিছে আৰু অলপ কথা নাই নাই মোৰ এতিয়া কথা পাতিবলৈ সময় নাই আপুনি আছেই নহয় আছোঁ আছোঁ লগ পামেই নহয় কথা পাতিম আৰু বহল নে কি অঁ গেছ ঠিক আহোঁ নেকি আৰু বিৰাট বিজল অঁ আহিছোঁ দেই ব্যস্ত মান গাঁওখন ফুৰি বিৰাট ভাল লাগিলে মনটো কিবা ৰোমান্টিক ৰোমান্টিক হ'ল কাইলৈ আকৌ ফুৰিম দেই আৰু এটা চাতে নিলিটো বিৰাট ভাল লাগিল হয়নে চিনি সতৰ দেখি হয়নি কাইলৈ যাম বাৰু কি লাগা বুলি বুলি মানে ৰোমান্টিক ৰোমান্টিক তাৰ মানে কি মানে বুজা নাই বুজা নাই কিবা প্ৰেমিক প্ৰেমিক লাগি গৈছে বয়সতে মহা গোন্ধ কি ক'লে ঠিকে আছে যৌ
গাঁওখন একেবাৰে নিজৰ নিজৰ লাগি গৈছে নাই মই মুহি দিছে তথাপিও কাইলৈ আকৌ যাম যাম দে আৰু যাম সুন্দৰ ফুলে জাগা গলে একে না একে ও ঐ কিয়ৰপি আপুনি আকৌ ঘূৰি আহিল যায় মই গেষ্টিক তুমি আৰু একো ঘূৰি লৈ আহিব লাগে এ তিৰি মোৰ পিছে নেৰে মই দে কি কৰিম আপোনালোকৰ ঘৰখন কিবা আপোন আপোন লাগি গৈছে কাইলৈ আকৌ ঘূৰি আহিলো হয় নে হয় নেকি কৈছা তুমি যে মোক এটা ফাঁচাই মাৰছা নাই নাই নহব ভাল লাগিলেও বেয়া লাগিলেও আমাৰ উপায় নাই আপোনাক আৰু আজি আমাৰ ঘৰত ৰাখিব নোৱাৰো অ' বাৰে অলপ পিছতে বেলি কৰিবলৈ হ'ব এ আপোনালোকে অচিনাকি মানুহটো মাছ সাগৰ এদি কি ৰং চাব বিচাৰিছে বাৰু সাগৰ তোৰ মাথা বেয়া হৈছে নেকি কি সাগৰ কোবাইছা হা ক'ত সাগৰ দেখাবলৈ তুই ঐ তুই যাবাই নাই না আৰু ঘূৰি আহিছা আজিজন আমাৰ পোৱাতে যোৱা কথা নাছিল আছিল আপোনালোকে বাহিৰে বাহিৰে তলমাই থৈছে মই কেনেকৈ যাওঁ কৃষ্ণ কৃষ্ণ গোবিন্দ ভোলানা মই এক কথাৰ মানুহ পুৱাতে যাম বুলি কৈছো যাব নোৱাৰিলো যেতিয়া ৰাতি থাকিমে নাই নাই নহব নাযাং বুলি কলিও যাবাই লাগব আই হখি আই গেষ্টি এখেতক ডাংকোলা কৰি হলেও বাহিৰত থৈ আহি যা কিমান বা বাহিৰ কৰিব লাগব ঐ ঘৰৰ পদূলিৰ বাহিৰ কৰি থৈয়া ৰাস্তাত থৈয়া আই হখি যাচোন যা যা সেইফালে ধৰি লৈ যা যা আই মোক ডাঙিলা কি কৰা পৰিব বসা মোক কঁকাল ভাগি যাব ভাগ্য ভাল মোৰ আপত্তু যে গেল ভালেই লাগছি ইতাহে খাতি লাগবো মনটো গোবিন্দ ভোলানা গোবিন্দ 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 মারিবা নাকি গোবিন্দ ভোলানা রক্ষা কর গোবিন্দ ভোলানা উঠা কোবাইছা গোবিন্দ ভোলানা মোর গল কঁকাল খন ঠেকে ভাঙি গল আজি বি নাইবি কিন্তু ও ওই ও হো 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 কি আর ওই ভুনি কে মই কি পাতার ঘর মানু না কি মুখ যে হুটছা গেটু মার গো বল ওই নাই আসলে পানু কি আসলে পাও কবনো ফাংশি দা ফাংশি